অচিৰেই বজাৰলৈ আহিব নেকি কৰোণাৰ ঔষধ mRNA 1273 আনিছে আহাৰ বতৰা কৰোণাৰ সংহাৰে কাল ৰূপ ধাৰণ কৰাৰ সময়তেই মার্কিন ঔষধ প্রতিষ্ঠান মডাৰ্ণাৰ এই ভেকচিনটোৱে আনিছে আশাৰ বতৰা মানৱ দেহত কৰা প্ৰাথমিক পৰ্যায়ৰ পৰীক্ষাত যথেষ্ট সুফল লাভ কৰিছে প্ৰতিষ্ঠানটোৱে কোম্পানীটোৱে অচিৰেই এই ভেকচিনটোৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা চলাই জুলাইত চূড়ান্ত পৰীক্ষা আৰম্ভ কৰাৰ কথা এম আৰ এন এ 1273ৰ পৰা ইতিবাচক ফল পোৱাৰ পিছত এতিয়া শ্বেয়াৰ বজাৰত মডাৰ্ণাৰ শ্বেয়াৰৰ মূল্য 39% বৃদ্ধি পাইছে সেয়া যিয়েই নহওক বেইজিং বিশ্ববিদ্যালয়ৰ এদল গৱেষকেও এটা ঔষধৰ পৰীক্ষা চলাই আছে বিজ্ঞানী দলটোৰ বিশ্বাস এই ঔষধে বন্ধ কৰিব পাৰিব কৰোণাৰ সংহাৰ মানৱ দেহত এই ঔষধটোৰ পৰীক্ষাৰ বাবে বৰ্তমান প্ৰস্তুতি চলাই থকা হৈছে ইয়াৰ উপৰিও আৰু 5টা ভেকচিনো মানৱ শৰীৰত পৰীক্ষাৰ বাবে সাজু কৰিছে চীনৰ আন এদল গৱেষকে আনহাতে মাৰ্কিন বহুজাতিক ঔষধ প্ৰতিষ্ঠান কাইজাৰে জাৰ্মান প্ৰতিষ্ঠান বিএনটেকৰ দ্বাৰা উদ্ভাৱন কৰা ভেকচিনটোৰো মানৱ শৰীৰত পৰীক্ষা চলাই আছে কৰোণাৰ প্ৰতিৰোধ কৰিবলৈ দেখে দেখে এতিয়া চলি থকা এনে গৱেষণা আৰু পৰীক্ষাই হয়তো অচিৰেই দিব সুফল নিৰ্মূল হ'ব কৰোণা জয় হ'ব মানুহৰ নিউজ ডেস্ক ৰিপৰ্ট DY 365